এই যদি বাইটা আমার ইউটিউবার হয়, নমস্কাৰ বন্ধুসকল, আমি আজি আহিছোঁ কাকচাং। তো তাৰে ভিডিঅ' অকণমান আপোনাক দিব বিচাৰিছোঁ। এয়া পাহাৰ, মই পাহাৰ বগাই বগাই উঠি আছোঁ ওপৰত। এতিয়া চাব পাৰিব, তো বন্ধুসকল আমি ফাইনালি পাই গ'লোঁ কাকচাং ৱাটাৰফল। এই জলপ্ৰপাত ওচৰত আমাৰ দেখাই আছে দৃশ্য। সেয়া কেনেকুৱা ভয়াবহ জেগা, পানী পৰি আছে। সেইটো আমাৰ ইউটিউবাৰ বাইদেউজনী ভিডিঅ' বনাই আছে তেওঁ।